নগাঁৱৰ ৰাজনীতিত বেয়া দিন চলিছে দুইৰৰ। পিছে এই দুইৰ আন কোনো নহয়, এজন হৈছে বিগত সময়ত কংগ্ৰেছ চৰকাৰৰ অখণ্ড প্ৰতাপী মন্ত্ৰী তথা বৰ্তমানৰ চামগুৰিৰ বিধায়ক ৰকিবুল হুছেইন, আৰু আনজন বৰ্তমানৰ কেন্দ্ৰীয় ৰেল ৰাজ্যমন্ত্ৰী ৰাজেন গোহাঁই। বিগত সময়ছোৱাত সমগ্ৰ নগাঁৱতে বাহুবল ধনবলেৰে প্ৰভাৱ বিস্তাৰ কৰা প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনৰ এতিয়া দিন বেয়া চলিছে। সেয়েহে সমগ্ৰ অসমতে এসময়ত দপ্তপাই পৰা ৰকিবুল হুছেইনে পঞ্চায়তৰ প্ৰচাৰ চলাবলৈ গৈ নিজ সমষ্টিতে খাইছে পহু খেদা। ইফালে একেই অৱস্থা মন্ত্ৰী ৰাজেন গোহাঁইৰো। এইবাৰ পঞ্চায়ত নিৰ্বাচনত বিজেপিৰ অধিকাংশ প্ৰাৰ্থীয়ে নিজৰ বেনাৰ পোষ্টাৰত ব্যৱহাৰ কৰা নাই ৰাজেন গোহাঁইৰ ছবি। তেওঁলোকৰ ভয় কিজানিবা ৰাজেন গোহাঁইৰ শেহতীয়া যৌন কেলেংকাৰীৰ বিতৰ্কই ভোটাৰৰ কাকচপাত হেঙাৰ হৈ থিয় দিয়ে। বিগত সময়ছোৱাত দেখা গৈছিল নগাঁৱৰ ৰাজনীতিত দুইৰৰ প্ৰভাৱ, কিন্তু বৰ্তমান যেন অপ্ৰাসংগিক হৈ পৰিছে এই দুইৰ। এই দুইৰ হৈছে ৰাজেন গোহাঁই আৰু ৰকিবুল হুছেইন। ৰকিবুল হুছেইনৰ যি গুণ্ডাগিৰ্দি আছিল, যি মানুহক ভয় আৰু হেৰি দেখুৱাই পেলাই যিখিনি তেওঁ কাম কৰিলে, আজি তাৰ ঠিক আমি এটা এষাৰ কথা কওঁ যে পৰিৱৰ্তন, এইটোও কিন্তু এটা পৰিৱৰ্তন। আজি ৰকিবুল হুছেইন ডাঙৰীয়া গুণ্ডামিৰো পৰিৱৰ্তন হৈছে। যৌন কেলেংকাৰীৰ এটা ঘটনাৰ লগত তেওঁ নামটো সাঙুৰ খাইছিলে। পঞ্চায়তৰ যিসকল প্ৰাৰ্থীয়ে তেওঁলোকৰ মনোনয়ন দাখিল কৰিছে, আগন্তুক পঞ্চায়ত নিৰ্বাচনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব, হয়তো তেওঁলোকে ভাবিছে যে এখেতৰ ফটোখন দিলে হয়তো তেওঁলোকে ভোটৰ শতাংশ কমি যাব পাৰে। তেনেকুৱা এটা পৰিপ্ৰেক্ষিতত আমি চিন্তা চৰ্চা কৰিছোঁ যে তেওঁ হয়তো তেওঁ ফটোখন দিবলৈ তেওঁলোকে সংকোচ কৰিছে। উল্লেখযোগ্য, শেহতীয়াভাৱে প্ৰাৰ্থিত্ব প্ৰদানত ধনৰ লেনদেনক লৈ চামগুৰিত কংগ্ৰেছৰ ক্ষোভৰ বলি হোৱা ৰকিবুল হুছেইনক বিগত সময়ছোৱাত চামগুৰিত বহু খেদা দিবলৈ কোনেও মৰহাস কৰা নাছিল। কিন্তু চামগুৰি সমষ্টিৰ বৰমা আৰু লাওখোৱাত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ বহু খেদা খোৱাৰ পিছত নগঞা ৰাইজৰ মন্তব্য, এতিয়া নগাঁৱত ৰকিবুল হুছেইনৰ আগৰ দিন নাই। একেদৰেই নাৰী কেলেংকাৰীৰ বিতৰ্কৰে সমগ্ৰ ৰাজ্যিক বিজেপিকে হল ঠেকত পেলোৱা ৰাজেন গোহাঁইক লৈও যেন লজ্জিত নগাঁৱৰ সাধাৰণ ৰাইজ। সেয়ে এতিয়া যেন নগাঁৱৰ ৰাজনীতিত বেলিমাৰ গৈছে দুইৰৰ, ৰাজেন আৰু ৰকিবুলৰ। কেমেৰা পাৰ্চন হেমন্তৰ সৈতে নগাঁৱৰ পৰা নীলোৎপল বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট।